নমস্কাৰ, মই সাবিনা ইয়াস্মিন আৰু আপোনালোকে চাই আছে TNL নিউজ। নৱবৰ্ষৰ প্ৰথম দিনটোতেই 18টাকৈ আধাৰশিলা স্থাপন কৰিলে বিধায়ক সিজামুদ্দিন লস্কৰে। আৰু এবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীক ভূয়সী প্ৰশংসা কৰাও দেখা গ'ল বিধায়ক সিজামুদ্দিন লস্কৰে। সেই সন্দৰ্ভত সবিশেষ লৈ আহিছোঁ এই মুহূৰ্তত TNL নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকৰ বাবে। উন্নয়নৰ জোৱাৰ অব্যাহত ৰাখি ইংৰাজী নৱবৰ্ষৰ উপহাৰ হিচাপে নিজ সমষ্টিতে 18টাকৈ আধাৰশিলা স্থাপন কৰে বিধায়ক সিজামুদ্দিন লস্কৰে। আৰু মুখ্যমন্ত্ৰীৰ প্ৰশংসাত এবাৰ পঞ্চমুখ হয় বিধায়ক সিজামুদ্দিন লস্কৰ। জনগণৰ উন্নয়ন আমাৰ লক্ষ্য বুলিও কয় বিধায়ক সিজামুদ্দিনে। প্ৰতিটো অনুষ্ঠানতে বৰ্তমান চৰকাৰক ভূয়সী প্ৰশংসা কৰা দেখা গ'ল বিধায়ক সিজামুদ্দিন লস্কৰে। এই গুৰুত্বপূৰ্ণ খবৰ জনাই গৈছোঁ TNL নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক, কিয়নো উন্নয়নৰ জোৱাৰ হিচাপে এবাৰ অব্যাহত ৰাখিছে কাটলিচৰা বিধায়ক সিজামুদ্দিন লস্কৰে। আৰু 18টাকৈ আধাৰশিলা স্থাপন কৰি মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হোৱা দেখা গৈছে বিধায়কগৰাকী। জনগণৰ উন্নয়ন আমাৰ লক্ষ্য বুলিও কয় বিধায়কগৰাকীয়ে। আৰু প্ৰতিটো অনুষ্ঠানতে বৰ্তমান চৰকাৰক ভূয়সী প্ৰশংসা কৰে। আজি মই গোটেই অসমবাসীক নিউ ইয়াৰৰ শুভেচ্ছা দি আছোঁ। আৰু আমাৰ সমষ্টিৰ আমি 20টা কামত আজি শিলান্যাস কৰিব কৰি আছোঁ। তাতে সবচে ডাঙৰ PWD ৰোডৰ যিটো কাম 2,37,00,000 SOBT জিপ 2021ৰ চেংচন স্কিম আজি মই শিলান্যাস কৰিব কৰিছোঁ। আৰু আমাৰ MLA ফাণ্ডেৰে 56,00,000 এপ্ৰুভ হৈছিলে, চেংচন হৈছিলে। আজি আমি লালা টাউনত বিটি ৰোডত 5,00,000 টকাৰ এটা মন্দিৰৰ শিলান্যাস কৰি আছোঁ। আৰু বাকী 2-3টা ব্ৰিজৰ শিলান্যাস কৰিছোঁ। এনেকৈ আমি টোটেল 21 স্কিম আজি শিলান্যাস কৰিছোঁ। নতুন বৰ্ষ আৰম্ভ হৈছে, এই বছৰ যেনেকৈ আমি ডেভেলপমেণ্টৰ এইবিলাক আৰম্ভ দিছোঁ, আমি ভাবি আছোঁ যে আমাৰ হাইলাকান্দি জিলাত আমাৰ সমষ্টিত সবচে বেছি কাম এই 22 ইয়াৰত হ'ব। আজি আজি কেইটা কৰিছে? আজি 21 ৰাস্তা এটা। আৰু সৰু সৰু আমাৰ MLA ফাণ্ডৰ কমিউনিটি হল, লেট্ৰিন, আমাৰ ইউৰিনেল, প্লাছ ফুটব্ৰিজ, প্লাছ মন্দিৰৰ এটা কাম এতিয়া লালাত। এনেকৈ এনেকৈ বহুত কাম আজি আমি শিলান্যাস কৰিছোঁ। আজি নতুনকৈ আমি এই নতুন বিধায়ক হোৱাৰ পাছত আজি মোৰ ফাৰ্ষ্ট শিলান্যাস পৰ্ব চলি আছে। আপোনালোকে জানে আমি ফাণ্ডটো আগতে পোৱা নাই, এতিয়া অলপ যিটো পাইছোঁ। আৰু PWDৰ এইটো যোৱা বছৰৰ ফাণ্ড, কভিডৰ কাৰণত আৰু বাৰিষাৰ কাৰণত এইবিলাক হোৱা নাই, আজি মই ষ্টাৰ্ট কৰিছোঁ। এইটো আমাৰ এটা গাৰ্ডেন GP হয়, সেই GPৰ কাজটো আজি ষ্টাৰ্ট কৰিছোঁ। এইটো গাৰ্ডেনত এটা হাই স্কুলো আগতে হৈছে, আৰু আমাৰ বহুত ডেভেলপমেণ্ট হৈ আছে। ইয়াত আৰু এটা ৰাস্তা আছে PNQCৰ পৰা, এইটো হ'ব। আমাৰ এইবিলাক গোটেই সমষ্টিত আজি মই ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ।